Ranata breaking news. Bodolikora hall Dhekiajuli thanar OC. Consulted Hihutia koi. Nari zonito operat Bridhir pasote OC goraki Bodolikora hose. Dhekiajuli mutayan mohila commando battalion or duta koi doll. Mutayan kora hose ahomarki battalion or duta doll. Dhekiajuli deposit hoy porosity buzla and string collar IGP PK Bhuyai. Porosity buzdale uttor hongmandalor DIG BZ Kuligrami. Duika hongo dia roki odhikok borun purukaist hoy. Hirkho bikhoy ke goraki mod minimoy kore. Ki bato satro hongotonor hoyte operat প্রতিহত করিবলে বদ্ধপরিকর শীর্ষ বিষয়া কে ভুয়া আজি মই ইয়াতে ঢেকিয়াজুলি থানাত বিভিন্ন দল সংগঠনৰ কথা পাতিলো তেওঁলোকৰ মনোভাৱ তেওঁলোকৰ একচুয়ালি গ্ৰাউণ্ড লেভেলত কি চলি আছে হেখিনি আমি খবৰ ললো আৰু আমি কেনেকে কি প্ল্যান কৰিছো কি কৰিমগে হেখিনিও তেওঁলোকক আমি ব্ৰিফ কৰিছো আৰু যাতে গোটেই ঢেকিয়াজুলি থানাৰ অন্তৰ্গত জায়গাখিনিত শান্তি সম্প্ৰীতি বজাই ৰাখিব পাৰে হেখিনি আমি তেওঁলোকক ৰিকুৱেষ্ট কৰিছো অপৰাধী চক্ৰৰ কাৰণে এটা মেছেজ ক্লিয়াৰ যোনে অপৰাধ কৰিব তাৰ কোনো মাফ নহব আপোনালোক দেখিছে আমি কি একশন লৈ আছো যোৱা দুবছৰত আমি পুলিচৰ ফালৰ পৰা কেনেকুৱা একশন ষ্ট্ৰিক্ট একশন লৈছো আগতে কেতিয়াও হোৱা নাছিলে তো আমি ঠিক তেনেকুৱা ধৰণৰ ষ্ট্ৰিক্ট একশন আমি কোনোবাই যদি অপৰাধ কৰিবলৈ ভাবিছে বা কৰিছে আমি নিশ্চয় একশন ল'ম আৰু লৈছো দুখাহ কৰিবলৈ আমি কোনো ধৰণৰ সাহস নকৰিব আৰু তাৰ কাৰণে আমি এডিশ্যনেল কিছুমান ফৰ্চ ৱাই ইয়াত মোতায়েন কৰিছোঁ ওমেন কমাণ্ডো বেটেলিয়ানো আহিছে অলৰেডি আহিছে কালিৰ পৰা ডেপ্লয় হ'ব ইয়াতে যাতে সুৰক্ষা নিশ্চিত হয় সকলোৰে সুৰক্ষা নিশ্চিত হয় জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে তাৰ কাৰণে আমি কষ্ট কৰি যাম তো সেইটো কাৰণে মই আহিছোঁ পৰ্যালোচনা কৰিলোঁ বিভিন্ন দল সংগঠনৰ কথা পাতিলোঁ পুলিচ বিষয়াখিনিৰ লগতো কথা পাতিছোঁ যাতে তাৰ এটা ৰিমেডিয়েল মেজাৰ্ছ আমি একশ্যন ল'ব পাৰোঁ সেইটো এটা ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ বনাবৰ কাৰণে আমি ইয়াত আজি আহিছোঁ গৰিপুৰৰ ফলিমাৰী কলাবাৰীত নাওযাত্ৰীক দুৰ্বৃত্তৰ আক্ৰমণ দহজনীয়া দুৰ্বৃত্তৰ দলে আক্ৰমণ কৰে যাত্ৰীসকলক গুৰুতৰভাৱে আহত হৈছে কেইবাগৰাকীও যাত্ৰী চোকা অস্ত্ৰৰে আক্ৰমণ কৰে নাওযাত্ৰীসকলক আহত ছজনক গৰিপুৰ নাৰ্ছিং হোমত ভৰ্তি কৰোৱা হৈছে এজনক উন্নত চিকিৎসাৰ বাবে পশ্চিমবংগলে প্ৰেৰণ কৰা হৈছে ওইখানে উইটাই নার মধ্যে এসে মারপিট সবাই সবাইকে সব যাত্রীকে মার খেয়েছে একটা টিচারও ছিল ওটার মাথা ফাটছে আমার এই যে এখানে দাঙাইছে লোক ওটা লাগাইছে ক্যামেরাম্যানরা সব ওইখানে আসলে উইটাই মারি এখন কি হয়েছে সেটা আমরা জানি না বিশেষ সম্প্ৰদায়লৈ পুনৰ সৰব মন্ত্ৰী পীয়ূষ হাজৰিকা কংগ্ৰেছক সমালোচনা কৰিবলৈ গৈ বিশেষ সম্প্ৰদায়ক লক্ষ্য মেৰাপানীত বিৰোধীক তীব্ৰ সমালোচনা মন্ত্ৰী পীয়ূষৰ সিংফুৰা মথাউৰি উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰে মন্ত্ৰীগৰাকীয়ে উদ্বোধন কৰে 32 নং লুণপুৰীয়া পথ অনুষ্ঠানত উপস্থিত থাকে বিত্তমন্ত্ৰী অজন্তা নেওগ বৈদ্যুৎ বৰ্ডলৈ ডাঙৰীয়া জাগিৰলৈ নাযায় নহয় তেওঁ আচলতে লাহৰিঘাটলৈও নাযায় লাহৰিঘাটৰ মানে ভোট দিয়ে ধিংৰূপ হ'লে তেওঁ এইবাৰ নতুনকৈ হৈছে আগতে আছিলে যমুনামুখ যোৱাবাৰ তেখেতক জিকাইছিলে যমুনামুখৰ আৰু লাহৰিঘাটৰ ৰাইজে তাতে তাতো তেওঁ নাযায় গতিকে তেওঁলোকে এইটো ভোট দিয়ে তেওঁলোক সাম্প্ৰদায়িকভাৱে তেওঁলোকক ভোট দিয়েই কিন্তু জাগিৰোডত তেওঁৰ মতলবেই নাই জাগিৰোডলৈকে বৈদ্যুৎ বৰ্ডলৈ নাযায় জাগিৰোডত ভোট বহুত কমো পাইছে মানে যাৰ পাইছে আপোনালোকে কোনে পাইছে ক'লোৱে মোৰ তাত 47,000 বংগীয় মুছলমান ভোট আছে তাৰে মেক্সিমাম পাইছে সাধাৰণতে নৈপৰীয়া ৰাইজৰ ৰাস্তাবিলাক বেয়া কিন্তু তেওঁলোকে মথাউৰিও হয় তেওঁলোকৰ কাৰণে মথাউৰি হয়তো ৰাস্তাও হয় এতিয়া মথাউৰিটো ষ্ট্ৰং হ'ল ৰাস্তাও হ'ল মানুহৰ খুব অহা যোৱা কৰিবলৈ ভাল পৰিৱেশ হৈছে এনেকৈ অসমত যোৱা তিনি বছৰত আমি 1100 কিলোমিটাৰ মথাউৰি পকীকৰণ কৰিছোঁ তাৰ পৰা বানপানীও কমিছে আৰু মানুহৰ যোগাযোগৰো অৱস্থা ভাল হৈছে এই কাম আৰু কৰিম সকলোৰে আশীৰ্বাদ বিচাৰিছোঁ এইটো মাইথান ষ্টীল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল এইটো মাইথান ষ্টীল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল ব্ৰহ্মপুত্ৰ কলেজ ঢেকিয়াজুলিৰ কঠলু ডুবত নৃশংস হত্যাকাণ্ড হানিফ আলী নামৰ এজনক চোকা অস্ত্ৰৰে হানি খুচি হত্যা হত্যা কৰি মৃতদেহ পেলাই দিয়া দুৰ্বৃত্তৰ ঘটনাক লৈ অঞ্চলটো তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে হত্যাকাৰী সন্ধানত আৰক্ষী অভিযান আৰম্ভ কৰিছে পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ এটা ব্ৰেকিং নিউজ আহি পৰিছে ঢেকিয়াজুলিতে এটা ঘটনা সংঘটিত হৈছে এক নৃশংস হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে হানিফ আলী নামৰ এজনক চোকা অস্ত্ৰৰে হানি খুচি হত্যা হত্যা কৰি মৃতদেহ পেলাই দিছে দুৰ্বৃত্তই ঘটনাক লৈ অঞ্চলটো তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে হত্যাকাৰী সন্ধানত আৰক্ষী ইতিমধ্যে অভিযান আৰম্ভ কৰিছে
বালিসত্ৰৰ সতসংগী সত্ৰ শুদ্ধিকৰণৰ পাছতে এতিয়া চাৰি সদস্যৰ পদত্যাগ। সত্ৰ পৰিচালনা সমিতিৰ চাৰি সদস্যই পদত্যাগ কৰিছে। ভূপেন বৰাৰ মন্তব্যৰ পাছত শুদ্ধিকৰণ কৰা হৈছিল সত্ৰখনৰ। সত্ৰ শুদ্ধিকৰণৰ বিষয়ে জ্ঞাত নাছিল তেওঁলোক। পৰিচালনা সমিতিত আছিল পাঁচগৰাকী সদস্য। সদস্য কেইগৰাকীৰ অজ্ঞাতে শুদ্ধিকৰণ হোৱাৰ অভিযোগ। বিষয়টোক লৈ অসন্তুষ্টি প্ৰকাশেৰে পদত্যাগ কৰিছে চাৰি সদস্যই। প্ৰায় 25 বছৰৰ ওপৰ বুলি ক'লে ভুল নহয়। সত্ৰৰ লগত একান্তভাৱে জড়িত হৈ আছোঁ আৰু সত্ৰৰ বৰ্তমানলৈ সত্ৰৰ সদস্য। হঠাতে এদিনাখন আমাৰ এই সত্ৰত আমি নাজানা কথা, আমি সত্ৰ কমিটি একো গম নাপাওঁ। পিছত আমি গম পাইছোঁ, গম পাই আমি সেইটোত মৰ্মান্তিক আঘাত পাইছোঁ, দুখ পাইছোঁ। কাৰণ এনেকুৱা ঘটনা আমাৰ ইয়াত কোনোদিনে হোৱা নাই। কোনে কি কাম এইটো কৰিলে, এই ব্যৱস্থা লোৱাৰ কাৰণে আমি এইটোক লৈ পেলাই আমি সত্ৰৰ ফালৰ পৰা আমি বিমানতে মহানগৰী অৱসৰপ্ৰাপ্ত সেনা বিষয়াৰ মৃত্যু হৈছে। চিকাগো অভিমুখী বিমানত মৃত্যু হয় নৃপেন্দ্ৰ নাথ ঠাকুৰীয়ে। পত্নীসহ তেওঁ বিমানত যাত্ৰা কৰিছিল অৱসৰপ্ৰাপ্ত সেনা বিষয়াগৰাকী। আৰু দিল্লীৰ পৰা চিকাগো অভিমুখী বিমানত অকাল মৃত্যু ঘটে ঠাকুৰীয়ে। যাত্ৰীগৰাকী অসুস্থ হৈ পৰে। কাজাখাস্তানত বিমানে জৰুৰী অৱতৰণ কৰিবলগীয়া হয়। নৃপেন্দ্ৰ নাথ ঠাকুৰীয়াৰ মৃত ঘোষণা কৰে চিকিৎসকে। বহিৰাষ্ট্ৰত বিমানতে স্বামীৰ মৃত্যুৰ পিছত পত্নী এতিয়া হাহাকাৰ লাগিছে। স্বামীৰ মৃতদেহ ঘৰলৈ অনাৰ বাবে বিপাঙত পৰিছে পত্নী। সহায় বিচাৰি কেন্দ্ৰীয় চৰকাৰৰ কাষ চাপিছে। কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাক সাক্ষাৎ কৰিব বিচাৰিছে সহায়। দুৰ্ভগীয়া পৰিয়ালটোক সহায়ৰ আশ্বাস কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাক। ফ্লাইটখন আস্থানা কাজাকিস্তানলৈ ডাইভাৰ্ট কৰিছে, তাত ইমাৰ্জেঞ্চিত লৈ গ'ল। লৈ যোৱাতে ডক্টৰে গৈ পোৱাৰ লগে লগে ডেড ডিক্লেয়াৰ কৰি দিলে। আৰু মোৰ মা অকলে তাত আছে কাজাকিস্তানত। তাত ইণ্ডিয়ান এম্বেচিবোৰ আমাক ছাপৰ্ট কৰি আছে, কিন্তু বহুত বস্তু কমপ্লিকেটেড হৈ আছে তাত মানে। আৰু মাও স্পেচিয়েলি মাও কেনেকুৱা, তাই অকলে আছে আৰু তেওঁ কমিউনিকেশ্যনো অকণমান প্ৰব্লেম হৈ আছে তাত। আৰু তেওঁৰো ডিটৰিয়েট হৈ আছে হেল্থটো। সেইকাৰণে আমি বিচাৰোঁ কি কিবাকে মানে হেল্প হ'লে, আমাৰ মিনিষ্ট্ৰীৰ পৰা হেল্প হ'লে মা যদি জলদি আহি পায় আৰু ইয়ালৈ, তো আমি প্ৰচেছবিলাক এনেকৈ কৰিব পাৰোঁ। আমাৰ চিন্তা আছে মা যেন ঠিকে থাকে। আৰু শ্বি ইজ এ ডায়েবেটিক পেচেণ্ট আৰু তেওঁৰ হাইপাৰটেনশ্যনো বহুত আছে। আৰু এতিয়া শুনিছোঁ মাৰ টেম্পাৰেচাৰো আছে, কাফ কল্ড হৈ আছে, এণ্ড শ্বি ইজ অল এলোন। আৰু তাত মানে সেনেকৈ মাৰ ছাপৰ্ট নাই আৰু আমিও মানে কণ্টেক্ট কৰিব পৰা নাই ভালকৈ। তো সেইটোৱে আমি বিচাৰোঁ কি মা আৰু দেউতা জলদি আহি যায় আমাৰ তাত। ইংৰাজে প্ৰণয়ন কৰা 163 বছৰীয়া আইনৰ পৰা মুক্তি। 1 জুলাইৰ পৰা প্ৰযোজ্য হ'ব ভাৰতীয় ন্যায় সংহিতা 2023। চি আৰ পি চিৰ স্থান ল'ব ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা 2023। আমাৰ সমাজৰ লোককথাৰ অংশ হৈ পৰা ভাৰতীয় দণ্ডবিধিৰ সকলো দফা এতিয়া হৈ পৰিব ইতিহাস। নাথাকিব 302, নাথাকিব 144, নাথাকিব 420। 1 জুলাইৰ পৰা আহিব নতুন আইন। বৰ্তমান সমাজৰ যি ব্যৱস্থা, সেই ব্যৱস্থাৰ সৈতে খাপ খোৱাকৈ আহিব 3খন নতুন আইন। IPC বা ভাৰতীয় দণ্ডবিধিৰ ঠাইত আহিব ভাৰতীয় ন্যায় সংহিতা। CRPC 1972ৰ ঠাইত আহিব ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা 2023। ইণ্ডিয়ান এভিডেন্স এক্ট 1872ৰ স্থানত আহিব ভাৰতীয় সাক্ষ্য অধিনিয়ম 2023। কি পৰিৱৰ্তন হ'ব? হত্যাৰ সংজ্ঞা নিৰূপণ কৰা ভাৰতীয় দণ্ডবিধিৰ 300 এতিয়া হ'বগৈ 102। হত্যাৰ শাস্তি নিৰূপণ কৰা ভাৰতীয় দণ্ডবিধিৰ 302 BNS-ত হ'বগৈ 103(1). হত্যাৰ চেষ্টাৰ শাস্তি নিৰ্ধাৰণ কৰা ভাৰতীয় দণ্ডবিধিৰ 307 BNS-ত হ'বগৈ 109। ধৰ্ষণৰ গোচৰ 375ৰ ঠাইত হ'বগৈ 63। ধৰ্ষণৰ শাস্তি নিৰূপণ কৰা দফা 376(1)(2) ভাৰতীয় ন্যায় সংহিতাত হ'বগৈ 64। দলবদ্ধ দৰ্শন 376(ঘ) ভাৰতীয় ন্যায় সংহিতাত হ'বগৈ 70(1). সম্পত্তিৰ জালিয়াতি, যি 420 আমাৰ সকলোৰে পৰিচিত, সেয়া হ'বগৈ ভাৰতীয় ন্যায় সংহিতাত 318(4). মানহানি 499 আছিল, এতিয়া হ'বগৈ 356(1). মানহানিৰ শাস্তি 500, এতিয়া হ'বগৈ 356(2). অপৰাধিক ষড়যন্ত্ৰ 120(খ) অৰ্থাৎ 120(b) হ'বগৈ 61(2). সান্ধ্য আইন 144 আমাৰ সকলোৰে পৰিচিত, এতিয়া হ'বগৈ
199(4). এই ধৰণে প্ৰায় 500টা দফা ভাৰতীয় দণ্ডবিধিৰ 500টা দফা পৰিৱৰ্তন কৰা হৈছে। বহু দফা আঁতৰাই দিয়া হৈছে। 1830 চনত ভাৰতীয় দণ্ডবিধি প্ৰণয়ন কৰা হৈছিল, IPC প্ৰণয়ন হৈছিল 1834 চনত। যিখন আইন আয়োগ অৰ্থাৎ ল কমিশ্যন গঠন হৈছিল, সেই ল কমিশ্যনৰ নেতৃত্ব বহন কৰিছিল লৰ্ড মেকলে। আৰু মেকলেই এই বিধি প্ৰস্তুত কৰিছিল। ব্ৰিটিছ পাৰ্লিয়ামেণ্টত 1830 চনত এই IPC গৃহীত হৈছিল আৰু ভাৰতবৰ্ষত প্ৰিন্সলি ষ্টেট কেইখনত বাদ দি 1862 চনৰ পৰা IPC প্ৰযোজ্য হৈছিল। আৰু তেতিয়াই মাদ্ৰাজ হাইকোৰ্ট, কেলকাতা হাইকোৰ্ট আৰু বম্বে হাইকোৰ্ট স্থাপন হৈছিল। তেতিয়াৰ পৰা সুদীৰ্ঘ 163 বছৰ স্বাধীনতাৰ পিছতো ভাৰতবৰ্ষৰ ন্যায়পালিকা পৰিচালিত হৈছিল এইকেইখন আইনৰে, IPC, CRPC আৰু ইণ্ডিয়ান এভিডেন্স এক্ট। ভাৰতীয়সকলক সঁচা অৰ্থত ন্যায় প্ৰদান কৰিবলৈ, সম্পূৰ্ণ ব্যৱস্থাটোত স্বচ্ছতা আনিবলৈ, পাৰদৰ্শিতা বৃদ্ধি কৰিবলৈ আৰু সম্পূৰ্ণ প্ৰক্ৰিয়াটো সুগম কৰিবলৈ ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহৰ নেতৃত্বত 2023 চনৰ ডিচেম্বৰ মাহত গৃহীত হৈছিল ভাৰতীয় ন্যায় সংহিতা, BNS, ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা, যিখনে ৰিপ্লেচ কৰিব CRPC-ক, আৰু ভাৰতীয় সাক্ষ্য আইন, যিখন থাকিব ইণ্ডিয়ান এভিডেন্স এক্টৰ স্থানত। 1 জুলাইৰ পৰা যি নতুন অপৰাধিক গোচৰ ৰুজু হ'ব, সেইসমূহ গোচৰ এই নতুন আইনৰ যোগেদি ৰুজু হ'ব। পূৰ্বৰ গোচৰসমূহ যিসমূহ বিবেচনাধীন হৈ আছে বিভিন্ন আদালতত, সেই গোচৰসমূহ কিন্তু পূৰ্বৰ নিয়মমতেই চলিব। 5 বছৰৰ সময়সীমা বান্ধি দিয়া হৈছে পূৰ্বৰ গোচৰসমূহ নিষ্পত্তি কৰিবলৈ, আৰু 5 বছৰৰ পিছত IPC, CRPC আৰু ইণ্ডিয়ান এভিডেন্স এক্ট সম্পূৰ্ণৰূপে দেশৰ পৰা নোহোৱা হৈ যাব আৰু ভাৰতবৰ্ষ সঁচা অৰ্থত ইংৰাজৰ প্ৰভাৱৰ পৰা মুক্ত হ'ব। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। এইটো মাইট এণ্ড ষ্টীল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। হৰি কি।